নমস্কাৰ ছাত্ৰীসকল, স্বাগতম জনাইছোঁ এছ এম টি চি ইউটিউব চেনেলটোলৈ। মই এতিয়া আপোনাৰ মাজলৈ আহিছোঁ ক্লাছ ছেভেনৰ সমাজ বিজ্ঞানৰ প্ৰথম লেশ্যনৰ প্ৰশ্নটোখিনি, অৰ্থাৎ এইটো হ'ল দ্বিতীয় পাৰ্ট। অৰ্থাৎ ইয়াৰ আগত এটা পাৰ্ট দিছোঁ, যদি চোৱা নাই আপোনালোকে চাব। আৰু যদি মোৰ চেনেল নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব, এই চেনেলটো নতুন চেনেল, আপোনালোকে যাতে আগুৱাই নিয়ে তাৰ আশা কৰি মই আজি ক্লাছটো আৰম্ভ কৰিছোঁ। নমস্কাৰ। 4 নম্বৰ, শুদ্ধ উত্তৰটো বাছি উলিওৱা। ক নম্বৰ, ভ্ৰমণকাৰীয়ে গ্ৰীণিজৰ মান সময় অনুসৰি গ্ৰীণিজৰ পশ্চিমে গ'লে সময় লাভ লোকচান হোৱা বুলি অনুভৱ কৰে। উত্তৰ, ভ্ৰমণকাৰীয়ে গ্ৰীণিজ মানৰ সময় অনুসাৰে গ্ৰীণিজৰ পশ্চিমে গ'লে সময় লাভ হোৱা বুলি অনুভৱ কৰে। 6 নম্বৰ, গ্ৰীণিজতকৈ মুম্বাইত আগতে সূৰ্যোদয় হয়, গতিকে মুম্বাইত পূব পশ্চিম দ্ৰাঘিমাংশত অৱস্থিত। উত্তৰ, গ্ৰীণিজতকৈ মুম্বাইত আগতে সূৰ্যোদয় হয়, গতিকে মুম্বাইত পূব দ্ৰাঘিমাংশত অৱস্থিত। 9 নম্বৰ, প্ৰাথমিক দ্ৰাঘিমাৰেখাৰ পূবৰ প্ৰতি ডিগ্ৰী দ্ৰাঘিমাৰেখাত 4 মিনিটকৈ সময় আগবঢ়া পিছপৰা। উত্তৰ, প্ৰাথমিক দ্ৰাঘিমাৰেখাৰ পূবৰ প্ৰতি ডিগ্ৰী দ্ৰাঘিমাৰেখাত 4 মিনিটকৈ সময় আগবঢ়া। 10 নম্বৰ, ভাৰতীয় মান দ্ৰাঘিমাৰেখাৰ হিচাপে 83 ডিগ্ৰী 30 পূব দ্ৰাঘিমাৰেখাডাল গ্ৰহণ কৰে। উত্তৰ, ভাৰতীয় মান দ্ৰাঘিমাৰেখাৰ হিচাপে 82 ডিগ্ৰী 30 দ্ৰাঘিমাৰেখাডাল গ্ৰহণ কৰা হৈছে। 5টা সাধাৰণ হাত ঘড়ীবোৰ স্থানীয় সময় গ্ৰীণিজৰ মান সময় ভাৰতীয় মান সময় মতে চলে। উত্তৰ, আমি পিন্ধা সাধাৰণ হাত ঘড়ীবোৰ ভাৰতীয় মান সময় মতে চলে। পাৰ্থক্য লিখা, ক নম্বৰ, অক্ষৰেখা আৰু দ্ৰাঘিমাৰেখা। বিষুৱৰেখাক ভিত্তি কৰি দুয়ো মেৰুৰ পিনে কৌণিক দূৰত্ব গণনা কৰি অক্ষাংশসমূহ নিৰ্ণয় কৰা হয়। বিষুৱৰ সমান্তৰালকৈ দুয়ো মেৰুৰ পিনে কল্পনা কৰা বৃত্তকাৰ ৰেখাসমূহেই হ'ল অক্ষৰেখা। প্ৰাথমিক দ্ৰাঘিমাৰেখা পূবে আৰু পশ্চিমে দুয়ো মেৰু সংযোগ কৰি কল্পনা কৰা ৰেখাবোৰে হ'ল দ্ৰাঘিমাৰেখা। 6 নম্বৰ, স্থানীয় সময় আৰু মান সময়। উত্তৰ, কোনো এখন ঠাইৰ মধ্যাহ্ন সূৰ্যৰ অৱস্থানৰ ওপৰত ভিত্তি কৰি যি সময় গণনা কৰা হয় তাকে ঠাইখনৰ স্থানীয় সময় বোলে। সময় গণনাৰ অসুবিধা দূৰ কৰিবলৈ প্ৰত্যেক দেশে এক বা একাধিক নিৰ্দিষ্ট দ্ৰাঘিমাৰেখাৰ স্থানীয় সময় ব্যৱহাৰ কৰে। কোনো এক বা একাধিক নিৰ্দিষ্ট দ্ৰাঘিমাৰ ভিত্তিত সমগ্ৰ দেশৰ বাবে যি সময় গণনাৰ ব্যৱস্থা কৰা হয় তাক দেশখনৰ মান সময় বোলে। অতিৰিক্ত প্ৰশ্ন, 1, অক্ষাংশ আৰু দ্ৰাঘিমাৰেখা কাক বোলে? উত্তৰ, অক্ষৰেখাৰ মান বা জোখ অক্ষৰেখা আৰু দ্ৰাঘিমাৰেখাৰ মান বা জোখক দ্ৰাঘিমাংশ বোলে। আজিৰ ক্লাছটোত ইমানখিনি আছিল। নেক্সট আৰু এটা বা দুটা পাৰ্ট দিলে লেচনটো শেষ হৈ যাব। তাৰপিছত মই এনেদৰে তাৰে পিছৰ লেচনৰ প্ৰশ্নটো দিম। সকলো চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব। তাৰে আশা কৰি মই ইমান এটা সমাপ্ত কৰিছোঁ। নমস্কাৰ।